हेलो एवरीवान, मैं राजदीप आपनलके सायसे जेआरडी असम यूट्यूब चेनेल। मैं बहुत दिन आपनलक भिडियो दिव परा नासिलु। आजि मैं आइछो लखिमपुर पहुमारा आरु लखिमपुर पहुमारात एई बाइकर शोरूम तो मैं आपनलक डिटेल्स दिबोले आजि चेष्टा करिम। आहक भिडियो तो आरम्भ करू। होंडा एसपी होय होंडा एसपी मॉडल 2019 आरु डियर प्राइस तो 55 आइबो 55,000 টাকা। সেভেন জাখনৰ দামটো 85 আহিব 85,000 টাকা। আৰু এখন এখন 220 হয়। ইয়াৰ দামটো 16 মডেল এৰ তোমাৰ 65,000 2016 চনৰ। আৰু এখন এটো 19ৰ হয় হয় পালসার 150 হয় এৰ তোমাৰ 75 75,000 টাকা এক্সট্ৰিম হয় হিৰো হয় এটো তোমাৰ 16 মডেল 2016 ইয়াৰ প্ৰাইছটো এটো 55 আহিব 55,000 টাকা। আৰু NS125 এখন তোমাৰ BS6 ৰ হয় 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 এটো তোমাৰ 85 2022 চনৰ 85 প্ৰাইচ। হিৰো ডুৱেটখনৰ দাম 48,000 মডেল 16 চনৰ 2016 আৰু আপাচি এটো তোমাৰ 2013 চনৰ এটো 45 আহিব 45,000 টাকা। আৰু TVS ষ্টাৰ চিটি এখন 39 আহিব তোমাৰ 15 চনৰ 2015 চনৰ কিমান থাউজেণ্ড 38,000